বিজনীত আমচুৰ উদ্যোগত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাত কৃতিত্ব অৰ্জন কৰা 95 গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয়। এই সদৌ সংখ্যালঘু ছাত্ৰনী সমগ্ৰ অসমতে প্ৰতিখন জিলা সমিতিৰ উদ্যোগত আমি সেই জিলাখনত যিসকল আমাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈ কৃতকাৰ্যতা লাভ কৰিছে সেইসকলক আমি শুভেচ্ছা জনাবৰ কাৰণে ইতিমধ্যে নিৰ্দেশ দিছিলোঁ আৰু সেই মৰ্মে আজি চিৰাং জিলা আৰু অন্তৰ্গত বিজনী জিলা সমিতিয়েও আজি বিজনী কলেজৰ এই অডিটৰিয়ামত আজি বিজনী মহকুমাৰ অন্তৰ্গত যিখিনি ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱালে হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকত তেওঁলোকক আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ, তেওঁলোকৰ পৰিয়ালবৰ্গক আজি আমন্ত্ৰণ কৰি আনিছোঁ আৰু তেওঁলোকক উৎসাহ উদ্দীপনা যোগোৱাৰ কাৰণে, তেওঁলোকক আৰু আগবাঢ়ি যাবৰ কাৰণে আৰু তেওঁলোকে যাতে আৰু আহিবলগীয়া ছাত্ৰ ছাত্ৰীসকলে প্ৰেৰণা হয় সেই উদ্দেশ্যে আগতে তেওঁলোকক আজি আমি সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ, তেওঁলোকক আমি সম্বৰ্ধনা জনাবৰ কাৰণে আজি এই অনুষ্ঠান আয়োজন কৰিছোঁ। আৰু বিশেষকৈ আমি দেখিছোঁ চিৰাং জিলা প্ৰতি বছৰে শিক্ষাৰ ক্ষেত্ৰত বা ৰিজাল্টৰ ক্ষেত্ৰত আমি দেখিছোঁ অসমৰ ভিতৰত বহুত নিম্নগামী হয়। গতিকে এই শিক্ষাৰ আমি তেওঁলোকক এই উৎসাহ দিয়াৰ উদ্দেশ্য এইটো হ'ল যে চিৰাং জিলাত আমি কেনেকৈ ছাত্ৰ ছাত্ৰীসকলৰ উত্তীৰ্ণৰ হাৰ অধিক অধিক কৰিব পৰা যায় আৰু চিৰাং জিলাৰ যিধৰণে নিম্নগামী উত্তীৰ্ণৰ হাৰ হৈছে এই উত্তীৰ্ণৰ হাৰ আৰু কেনেকৈ বৃদ্ধি কৰি ছাত্ৰ ছাত্ৰীসকলক আগুৱাই লৈ যাব পাৰে তাৰ উদ্দেশ্যে আজি এইখন সভা কৰা হৈছে। আজি আমি দেখিছোঁ আমাৰ জিলা সমিতি জনোৱা মতে 95 ছাত্ৰ ছাত্ৰীক ইতিমধ্যে আজি সম্বৰ্ধনা জনোৱা হৈছে আৰু আশা কৰিম যে অহা দিনবিলাকত যাতে 95ৰ পৰা আৰু বহু পৰিমাণে অধিক ছাত্ৰ ছাত্ৰীক আমি সম্বৰ্ধনা জনাব পাৰোঁ। আৰু সেইকাৰণে আমি বিজনেছ মহকুমাৰ অন্তৰ্গত সকলো ছাত্ৰ ছাত্ৰীক আমি অধ্যয়নৰত হ'বৰ কাৰণে আহ্বান জনাইছোঁ আৰু তেওঁলোকক অধিক কি মানে শিক্ষাৰ ক্ষেত্ৰত মনোযোগী হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, নাৰদ লাইভ।